ধন্যবাদ দিছো। লগতে আমাৰ গুৰুজনা গুৰুমা সকলো মণ্ডলী ডাক্তাৰসকললৈ মই ধন্যবাদ জনাইছো। মোৰ নাম মামণি দৈমাৰী, মোৰ ঘৰ বকফৰা। মোৰ জুলাই মাহতে মাহেকীয়া প্ৰব্লেম হৈ বহুত ব্লিডিং হৈছিলে। তাৰপৰা মই মেডিকেলত দেখালোঁ, মেডিকেলত ভৰ্তি হ'ব লাগে বুলি ক'লে। তাৰ মেডিকেলত ভৰ্তি হওঁতে মোৰ ব্লিডিং হৈ আছে আৰু মোৰ চুগাৰ, প্ৰেছাৰ, লিভাৰ সকলোখিনি মোৰ বাঢ়ি আছে। কিন্তু মোৰ 3 সপ্তাহ হ'বলৈ হৈ আছে, মোৰ বেমাৰ নৰ্মেলত নাহিছে। তেনেকুৱাতে এদিন মোক গুৰুজনাই ফোন কৰিলে, দুখাই কথা ক'লে আৰু তেওঁ প্ৰাৰ্থনা দিলে। তেতিয়া মোৰ এনেকুৱা লাগিছে, ৰাতিপুৱা কেতিয়া হয়, গধূলি গধূলি হ'লে ৰাতিপুৱা কেতিয়া হ'ব, আৰু ৰাতিপুৱা হ'লে গধূলি কেতিয়া হ'ব, মোৰ এনেকুৱা লাগিছিলে। কেনেকৈ ভাল হ'ব মোৰ বেমাৰ, এনেকুৱা মোৰ লাগি আছিলে। কিন্তু তেওঁ যেতিয়া মোক ফোন কৰিলে, ফোন কৰাৰ পৰা মোৰ পিছদিনাখনৰ পৰাই মোৰ সকলোখিনি যেতিয়া ৰিপৰ্ট উলিয়াই আছে, ওলাই থাকোঁতে চব নৰ্মেল হৈ আহি আছে। নৰ্মেল হৈ আহোঁতে মোৰ সোমবাৰে তেওঁ ফোন কৰাৰ পিছৰ পৰা বৃহস্পতিবাৰে মোৰ অপাৰেশ্যন হৈছে নৰ্মেল হৈ, আৰু সিটো সোমবাৰে মোৰ ছুটি হৈছে। আৰু মোৰ যিমান মণ্ডলী ডাক্তাৰীসকল গৈ মোক বহুতখিনি সহায় কৰিলে, তেওঁলোকৰ ওচৰতো মই প্ৰাৰ্থনা জনাইছোঁ। এয়ে মোৰ সাক্ষ্য এই স্থানত। যোৱা বছৰ আজি 10 বছৰ আগৰ পৰা মানে নিজৰ চোতালতে পৰিছিলে, কঁকাল বিষ হৈছিলে, খুব বিষ, আৰু উঠিব নোৱাৰিলে বিষ, মানে কি ক'ব, ডক্টৰে কৈছিলে অপাৰেশ্যন কৰিব লাগে, কিন্তু অপাৰেশ্যন কৰিলেও ভাল হ'বও পাৰে নহ'বও পাৰে, বহুত চিন্তা লাগি আছিলোঁ। দেউতাকৰো মানে কিডনি পেচেণ্ট, ডায়েলিচিছ পেচেণ্ট, কিন্তু এতিয়া পিতা বাপেকে বহুত সুস্থ, গুৰু পিতা হোৱাৰ কাৰণে আজি বহুত সুস্থ, মানে ইমানেই সুস্থ হৈছোঁ মই নিজে ক'বই নোৱাৰে, এনেকৈ হৈ আছে। আচলতে মই মানে মানুহ মোৰ নিজে অৱস্থা বেয়া হৈছে, তাতে চাবি ছোৱালীকে চাম, আকৌ তেজপুৰলৈ পঠিয়াইছিলে, তাতে অপাৰেশ্যন কৰিলে পাৰিব, কিন্তু আপোনাৰ ছোৱালী মই ক'ব নোৱাৰোঁ, ভাল হ'ব পাৰে নহ'ব পাৰে, এতিয়া মই বহুত চিন্তা লাগিছোঁ। তাৰপাছত যোৱাবাৰ পিতাই চেখাৰলৈ মানে লৈ যাম বুলি মোকো মই লগত পিতাৰ লগত গৈছিল, তাতে গোলাঘাট তিনিআলি ৰঙামাটি ৰঙাজানত পিতাই যোগা কৰোঁতে ছোৱালীজনী কঁকালৰ বিষটো ভাল হ'ল ফেৰেজানত। এতিয়ালৈকে মানে অসুস্থটো দিব পৰা নাই, এতিয়া পিতাৰ কাৰণে মোৰ ঘৰখনত বহুত হানি, মোৰ মানুহজনো সুস্থ, ছোৱালীয়ে এতিয়া বেছি ফাইনে আহিব, এতিয়া কঁকালৰ বিষ নাইকিয়া হৈ গ'ল, ইমান দৰৱ পাতি খোৱালে একো ভাল নাছিলে, কিন্তু ইয়াৰ অহাৰ পৰা মোৰ গোটেই ঘৰখন পৰিয়ালে বহুত শান্তি আছে। মহান গুৰু পিতালৈ কি সময় পেৰেষ্টাৰত।